ইতিহাসবিদ সকলে ইয়াক পর্যালোচনা কৰক, কিন্তু এতিয়া ইতিহাস যেটা বিশ্লেষণ কৰা হয় তেতিয়া আমাৰ দৃষ্টিত যেটো পৰিছে এটা কাল্পনিক চৰিত্ৰ যেন লাগে, আৰু কাল্পনিক চৰিত্ৰ বুলি বিভিন্নজনে কৈছে, কাৰণ তাৰ যেটো ৰিয়েলিটিৰ যেটো ডকুমেণ্টছ থাকিব লাগে, যে কেৰেক্টাৰটো যদি আছিল তাৰ যেটো তথ্য থাকিব লাগে, সেই ধৰণৰ তথ্য দেখা নাযায়। আৰু সেইকাৰণে এই কথাটো এতিয়া বিভিন্নজনে, কাৰণ এই কথাবিলাক যেতিয়া কোনোবাই কৈছিল তাৰ অন্তৰালত কিবা এটা কথা আছিল, সেই অন্তৰালত যিসকলৰ কথা আছিল তেওঁলোকে এই কথাটো মানি ল'ব নোৱাৰে, তেওঁ মানি নোলোৱাটোৱে স্বাভাৱিক, কিন্তু তেওঁলোকৰ অন্তৰালৰ কথাটোৰ মাজেৰে অসমৰ ইতিহাস বিকৃত কৰিব, ইতিহাসত কোনোবা নতুন ৰহণ লগাব, সেই কথাটো হ'ব নোৱাৰে। গতিকে অসমৰ ইতিহাস, ইয়াত কোনো অপমানৰ কথা নাই, কোনোবাই যদি ভাবে যে বাঘ হাজৰিকা নোহোৱা বুলি ক'লে খিলঞ্জীয়া মুছলমান মানুহক অপমান কৰা হ'ব, এইটো নহয়। খিলঞ্জীয়া মুছলমান মানুহ অসমীয়া জাতীয় জীৱনৰ অংগ, অসমীয়া জাতীয় জীৱনত তেওঁলোকৰ যথেষ্ট অৰিহণা আছে, বাঘ হাজৰিকা থাকিলেও অৰিহণা আছে, নাথাকিলেও অৰিহণা আছে। বাঘ হাজৰিকা নাথাকিলে কি খিলঞ্জীয়া মুছলমান মানুহৰ অৰিহণা অসমত মানে স্বীকাৰ নকৰিব নেকি? খিলঞ্জীয়া মুছলমান মানুহৰ অৰিহণাক আমি সদায় স্বীকাৰ কৰোঁ। এতিয়া বাঘ হাজৰিকা থাকিলেই তেওঁলোকৰ স্বীকাৰ হ'ব নেকি? এইটোতো হ'ব নোৱাৰে নহয়। বাঘ হাজৰিকা প্ৰকৃতাৰ্থত আছিল নে নাই তাক ইতিহাসবিদসকলে বিশ্লেষণৰ মাজেৰে যাওক। ইমান বছৰতো আমাক এটা মিছা চৰিত্ৰই ইমান দিন মানুহক বুজাই ৰাখিলে, এতিয়া মিছা সঁচাৰ কথাটোত একেবাৰে তথ্যগতভাৱে ওলাই আহক সঁচা কথা। কিন্তু খিলঞ্জীয়া মুছলমানৰ অৰিহণা অসমৰ জাতীয় জীৱনত আছে, তেওঁলোকে বাঘ হাজৰিকা নাথাকিলে যে খিলঞ্জীয়া মুছলমানৰ অৰিহণা নথকা হৈ যাব, এইটো নহয়। আৰু এইটোক এছাম লোকে সেই ধৰণে প্ৰতিষ্ঠিত কৰি খিলঞ্জীয়া মুছলমানৰ ইয়াৰ হাতিয়াৰ হিচাপে ব্যৱহাৰ কৰিব যে খিলঞ্জীয়া মুছলমানৰ বাঘ হাজৰিকা নাথাকিলে যেনিবা খিলঞ্জীয়া মুছলমানৰ অৰিহণা অসমৰ প্ৰতিটো স্তৰতে আছে, আৰু প্ৰতিটো স্তৰত থকাটো সকলোৱে স্বীকাৰ কৰে, কোনেওতো অস্বীকাৰ কৰিব নোৱাৰে খিলঞ্জীয়া মুছলমানৰ অসমৰ প্ৰতি অৱদানকটো কোনেও অস্বীকাৰ কৰিব নোৱাৰে। গতিকে সেই অৱদানৰ কথা ক'বলৈ গ'লে যে বাঘ হাজৰিকা থাকিবই লাগিব ইয়াৰতো কোনো মানে নাই ন। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।